আজি মই সুনিশ্চিতভাৱে ক'ব পাৰোঁ সুৰেশ বৰা ডাঙৰীয়া নগাঁৱৰ এই নিৰ্বাচনত এইবাৰ জিকিব আৰু কংগ্ৰেছ আৰু ইয়াইডিএফ বৰ বেয়াকৈ পৰাভূত হ'ব। কিন্তু কংগ্ৰেছক মানুহে খুব বেয়া পায়, গতিকে কংগ্ৰেছৰ নেতাসকলক খেদিবই। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক মানুহে খেদিছে বুলি মই শুনিছোঁ, অৱশ্যে মই দেখা নাই। প্ৰদ্যুৎ বৰদলৈক মানুহে খুব বেয়া পায় কাৰণ তেওঁ নগাঁৱৰ কাৰণে একো নকৰিলে আৰু তেওঁ নগাঁৱৰ লগত কোনোদিনে তেওঁৰ সম্বন্ধও নাই, আন্তৰিকতাও নাই। গতিকে ইলেকশ্যনৰ সময়ত তেওঁ বসন্তৰ কুলিৰ নিচিনা নগাঁৱলৈকে আহে, গতিকে নগাঁৱৰ ৰাইজে সকলোৱে তেওঁক বেয়া পায়, সংখ্যালঘু সংখ্যাগুৰু সকলোৱে তেওঁক বেয়া পায়। গতিকে তেওঁ এইবাৰ নিশ্চিতভাৱে হাৰিব, এই কথা এইকেইখন কালি আৰু আজিৰ সভাকেইখনে প্ৰতীয়মান কৰিছে। আজি ৰূপহীয়াটৰ প্ৰাক্তন বিধায়ক মজিবুৰ ৰহমান ডাঙৰীয়াই জইন কৰিছে। আমাৰ এই অঞ্চলটোত আমি আৰু শক্তিশালী হ'ম। তেওঁ এজন যোগ্য বিধায়ক আছিলে, 11 চনত একেলগে বিধায়ক আছিলোঁ, ভাল ব্যক্তি। তেখেতৰ যোগদান এই অঞ্চলত বিজেপিক আৰু শক্তিশালী কৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।